বহুত কেছ কৰিছে। লাষ্ট টাইম আমি ডিছকাছ কৰিছিলোঁ না, আপুনি এটা কৈছিলে এই বোৱাৰী এগৰাকীক বগৰী গছত, তেনেকুৱা এটা ডেঞ্জাৰাছ কাহিনী এটা কওক, যিটোত প্ৰথম প্ৰথম আপোনাৰ একদম আৰু যিটো ইণ্টাৰেকশ্যনতো হয় নুনমাটিৰ ভূতে ধৰা কওক, নুনমাটিৰে কওক, নুনমাটিটো নালাগে বাৰু, এটা মই প্ৰথম নুনমাটিৰটো ক'ব এতিয়া কওক, প্ৰথমটো প্ৰথম প্ৰথম যিটো মই যেতিয়া ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ শিকি আছোঁ, মানে ধৰক দেউতাৰ বা মন্ত্ৰপতিবিলাক আছে, এওঁক মই বিয়া কৰি আনাৰ, হয় ডাঙৰ ল'ৰাটো মাজি ল'ৰাটো কোনোবা জন্ম পাইছে, আপোনাৰ তেতিয়া ভয় নালাগেনে যেতিয়া ককা এইবিলাক কামত যায় ভূতৰ হেৰি কৰিবলৈ? মোৰ ভয় নালাগে, শাহু মায়ে গালি দিয়ে, আচ্ছা তুমি দৰ্জা খুলি নিদিবি, ইমান সৰু সৰু ল'ৰা ছোৱালী আছে নিদিবি, তেনেকুৱা কয়, মই বোলো নিদিলে কেনেকৈ হ'ব, তেনেকুৱা কয়, সৰু কেঁচুৱা আছে বোলে ৰাতি আহি সোমাব, নিদিবি দৰ্জা খুলি, তেনেকৈ কয়, তাৰ লগত ভূত লাগি আহিব, তেনেকৈ শাহুমায়ে কয়, মই বোলো ভূত লাগি আহিলে আহিব, মই থাকিম নহয়, মোক ভয় নালাগে, মই সেনেকৈ কওঁ। সেই কেছটোত মই তেতিয়া এদিন ৰাতি থকাকৈ সৌৰ ঘৰত গ'লোঁ, সৌৰ ঘৰত যাই এই ফাগুনমহীয়া দিন ধান নিকায় আৰু তাতে পথাৰত, আমাৰ মাৰ ঘৰলৈ গৈছে, তাৰ পৰা মই ৰাতি আমি খুব কেৰম খেলো তেতিয়া, ৰাতি বৰগিৰি জেঠেৰী তাৰমানে এওঁৰ ককায়েক আৰু মই এনেকে এনেকে কেৰম খেলিলোঁ, কেৰম খেলি খেলি ৰাতি হ'ল হওঁতে পুৱা উঠোতে অলপ দেৰি হৈছে, প্ৰায় চাৰে সাতটামান বাজে, আৰু সৰু সৰু গাঁৱৰ মানুহৰ উঠি পেলাই কি কৰিম, তেওঁলোকে আজৰি বিজৰি হ'ল, ল'ৰা ছোৱালী ধেৰ, সিহঁতৰ ৰুম চুমবিলাক খালা য'ত, তাৰপিছত মই সোমাম আৰু, এনেকৈ উঠি পেলাই মই যেতিয়া নদীৰ পাৰত গ'লোঁ, নদীৰ পাৰত যাই শৌচ পেচাব কৰি গা চা ধুই পেলাই আহিলোঁ, আহি চাহ একাপ দিছে, চাহ একাপ খাই আছোঁ, কেইটা বজাত? এই সাতটামান বজাত ৰাতিপুৱা, সাতটা চাৰে সাতটা, হয় তে গাঁওখনত হুলস্থুল লাগি আছে, বোৱাৰী জেঙা সাতমাহমান ডেলিভাৰী, অঁ তাই মানে এই ধান দিব লাগে, হেৰি আছে বৰিটো আছে, মৈখুটি ন বৰিটো, এই ইফালে যি খুৰেটি বৰি তাতে মানে ধান নিকবা গৈছিল, যাই সেইখিনিতে মানে বিলখনৰ সিপাৰে ধান নিকব লাগিছিল, চিকুণিব লাগে, ধান চিকুণা মূৰৰ ধান যি ৰোৱাই নহয় চিকুণাবলৈ গৈছিল, চিকুণাই আহি সেই এটা ঘোঁৰা এটা আছে, তাতে দুটামান গছ আছে, গছকেইটা তলতে গছ গছ এটা ওখ বুৰি জেগা, ওখ ধাপ ধাপ ওখ ধাপ ওখ ধাপ ধাপটোত মানে গছ আছে, তাতে মানুহবিলাকে অলপ জিৰি লয় আৰু, তাতে মানে কছাৰী মানুহবিলাকে পূজা চূজা কৰে আহি, চাওঁ পূজা চূজা কৰে, আৰু আগতে শ্মশানো আছিল তাত, তাত টাইম দি সিহঁতে এই মাইকী মানুহবিলাকে জাক ঠুকুৰি গৈ পেলাই তাতে দুপৰীয়া সময়ত বা হাঁহ কৰে, অলপ ৰ'দ বেছি কাৰণে জিৰণিও লয়, ধান পথাৰত মানে লগত খেতি খেতি কৰি ভাগৰ লাগিলে তাতে জিৰায় জিৰায় ওখ জেগা ওখ জেগা হৈ নিকায় এইরকম। তাৰপিছতে ছোৱালী বোৱাৰীজনী কাঠত বেয়া লাগিছে, তাই কৈছে মই আৰু ধান দিব নোৱাৰো, তাই মানুহবিলাক ভাবিছে ডেলিভাৰী মানুহ, প্ৰেগনেণ্ট আঠমাহ প্ৰেগনেণ্ট, গতিকে তাই চবাকী ঠাই থাকে, আমি কেইটাই নিকাওঁ, হয় এইবুলি নিকে নিচকিনি মাৰিলে, মাৰি উঠি পেলাই তাইক লৈ আহিল, তাইতো আহোঁতে বহুত কষ্ট, আহিব নোৱাৰে, কিবা কৰি লৈ আনিলা, লৈ আনি ঘৰত থ'লে আনি ৰাতি আধা ৰাতিপুৱাতো বোৱাৰীজনী বাহিৰত যায় ক'ৰবাত যায় এনেকুৱা কিছুমান কৈ থাকে, এনেকুৱা কিছুমান খেলিমেলি কথা কৈ থাকে, কোনো লিংকৰ কথা নহয়, তেতিয়া গিৰিয়েকে ভাবিলে এই কিবা হ'ল, নিশ্চয় কিবা এটা বোৱা ঘট আছিল, কাৰোবাৰ আছিল মানুহ, মাইকী মায়ে ঘট আছিল, এইবিলাক মাতিলে মাতিবিলাক ক'লা, যেতিয়া মানুহ বেছি হ'ল তাইতো উৎপাত বেছি হৈ গ'ল, নাই মোক এৰি দি মই যাম, তহঁতে কিয় আগুৰি থৈছা, এনেকুৱাকৈ মানে হাহাকাৰ লাগি গ'ল, এনেকৈ হাহাকাৰ লাগি লাগি তাতো কবিৰাজ চবিৰাজ নাই, মানুহবিলাক বহি আছে চাই আছে, ক'ত যাম কি কৰিম,
ৰাতিপুৱা মানে কোনোবাই কৈছে অমুকক লৈ যা, কোনোবাই কৈছে গাঁৱৰ যা, কোনোবা কোনোবাই অলপ অলপ জাপ জুৰি দিব পৰা মানুহ আছে, মাটি আনিলে আনি কিবা কিবি কৰিলে নাই, একো মানা নাই। তাৰপিছত জেঠেৰী ঘপকৈ মনত পৰি, জেঠেৰী গৈছিল বিচাৰ ল'বা, বেছি দূৰ নহয় অকণমান দূৰ, মানুহবিলাক দাৰাদাৰি কৰি আছে না। জেঠেৰী গ'ল, জেঠেৰী আহি পেলাই মোক ক'লা, ভনী এটা কাম হ'লে কি, এই লাবণ্য চুক্তি বোৱাৰীটোৰ নাম লাবণ্য, এই লাবণ্যৰ কিবা বাহিৰ হৈলে নেকি, তুমি অলপ চাই আহিবা নে, চাহ খাব খাই আছোঁ এতিয়া চাব পাৰি, অৱশ্যে অসুবিধা নাই চাওঁতে, তেতিয়া ভুল আচৰণ চাওঁ। এতিয়া মই গৈছোঁ যাওঁ, মই ধৰ সিহঁতৰ পদূলিত সোমাবলৈ অলপ বাকী আছে, তেতিয়াই গৈছে প্ৰবীণ কুকুৰ আহি আছে, ইয়াত সোমাব নিদিবা কোনেও, তেখেতে কৈছে নামে নাজানে, কিন্তু তাই ইমান জানা হৈ গ'ল তৎক্ষণাত মোৰ নাম, প্ৰবীণ কুকুৰ আহি আছে, তাক ইয়াত সোমাব নিদিবা, কিন্তু মানুহবিলাক ঘূৰি চাইছে ক'ত চিনি পাব, কিন্তু নামটো কৈ আছে তাই কোনো চিনি পোৱা নাই, কোনো চিনি পোৱা নাই। তাৰপিছত যে মই জেঠাইৰ লগত যেতিয়া সোমালো, একদম তাই বিকট চিঞৰ, এনেকে হেৰিত মানে বাহিৰতে বাৰাণ্ডাত এখন তক্তা পোচাৰ ওপৰত তাইক মানে শুৱাই ৰাখি আছে, ভিতৰৰ পৰা উলিয়াই আছে, মানুহবিলাকে আগুৰি আছে নহয়, আগুৰি থাকোঁতে বাহিৰত আনি তাইক শুৱাই ৰাখি আছে, চাৰি পাঁচটা মানুহ ধৰি আছে, উঠি লাৰি যায় ডেলিভাৰী মানুহ। এতিয়া মই গৈছোঁ, যোৱাৰ পিছত তাই মোৰ ফালে এনেকুৱা চাইছি বেয়াকৈ, খুব মানে ইমান বেয়া দৃষ্টি চাইছে, ভয় লাগি যায় খঙত খঙত। তাৰপিছত একদম মানে মুখেদি বিকট আৱাজ কৰি হিংসাত্মকভাৱে চাইছে, পাৰিলে এটেক কৰি দিব, একদম বিকট আৱাজ কৰি দিছে, একদম গা কঁপি গৈছে মোৰ, আপোনাৰ অঁ চিংকে গৈছে, খুব ভাল পোৱা পাৰিম, এ চালা দেখিছা না, এইকাৰণে চুইচ অফ নকৰিলে অফ কৰি দিব জানো। তেতিয়া মই চিন্তা কৰিলোঁ, এই ক'ত পাৰিম খেদিবলৈ, ভোক ভয় লাগি গৈছে মোৰো, ভয় লগাটো ভয় কৰা নাই আৰু, আহিছোঁ যেতিয়া চাম আৰু কি হয়, চেষ্টা এটা কৰি এনেকৈ মই যাই ওচৰত যাই মই ক'লো, হেৰি হালধি তিনি দুটুকুৰা লৈ আহাচোন, অলপ দীঘল সৰু সৰু চাই, হালধি দুটুকুৰা লৈ আহা এইবুলি কওঁতে হালধি দুটুকুৰা আনিবা গেল মানুহ আনি দিলে। তাৰপিছত মই তেল জাৰি পেলাই মন্ত্ৰ মাতি তেলেদি ঝাৰি দিওঁ, মিঠা তেল দি কৈছোঁ, এজন মানুহে জেঠেৰী ক'লে আপুনি এনেকৈ ধৰক, সি ইয়াতে আকৌ ভয় কৰি আছে, নাযায় ওচৰলৈ, ওচৰলৈ ভয় কৰি আছে যাব। তাৰপিছত এজনে আহি অঁ কেনেকৈ ধৰিব লাগিব, এনেকৈ মই দেখুৱাই দিলোঁ, এনেকৈ কাণত এনেকৈ ধৰি থকা, আৰু মই কিবা সুধি থাকিম তেতিয়া আপোনালোকে অলপ হেৰি কৰি থাকিব, অলপ সাৱধান কিন্তু এই নিদিব, যেতিয়া কাণত হেৰিতে ধৰিবলৈ নিছে মানে এনেকৈ আছে মানে হাতে দুটাই তিনিটা মানুহ ধৰি আছে, উঠে লৈ আহে মানুহ, মান শক্তি যে মই ভৰি দুখনত এই দুইটা আঙুলি এনেকৈ জোৰ কৰি পেলাই ভৰিখনত এনেকৈ ধৰিলোঁ বাঁহতেৰে, এনেকৈ শুই আছে নহয় এনেকৈ দীঘলকৈ, এনেকৈ ধৰি ল'লোঁ, ধৰি লোৱাৰ পিছত তাইক মই কৈছোঁ, তই ক'ৰ পৰা আহিলি মোক কৈছোঁ, অলপ ভালে ঘূৰিছোঁ মই ধুনীয়াকৈ কৈছোঁ, তই মা ক'ৰ পৰা আহিছা কোৱাচোন, মানুহ আগুৰি আছে চল ভৰি আছে ভৰা গাঁৱৰ মানুহ আৰু, তাৰপিছত কিয় লাগে বুলি একদম বুলি কৈছে মোক, কিয় লাগে কিয় লাগে নালাগে সেইটো পিছত হ'ব, তুমি ক'ৰ পৰা আহিলা কোৱা, নকওঁ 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 একদম মুখেদি থু মাৰিলে এনেকৈ, ইমান ভালকৈ সুধিছে, ইমান ভালকৈ সুধিছে, ইমানকৈ ভালকৈ সুধিছোঁ, তেতিয়া বোলো তাই চিনি পোৱা নাই, আঙুলিকেইটা জোকাৰি দিছোঁ চিনি পোৱা নাই, থকি ঘূৰি মই এতিয়া ভালকৈ সুধিছোঁ, কওঁ কেনেকৈ চাইছে আকৌ মোৰ ফালে, কবি নে নক, তেতিয়া মই দম দিছোঁ, ক নকওঁ নকবি, হেঁচা মাৰিছোঁ, ধৰি ল'লোঁ নে হেঁচা মাৰি বুঢ়ী আঙুলি দুটাত, এটা মন্ত্ৰ আছে সেইটো শক্তি আছে, ধৰি আছোঁ বাঁহতে ধৰিব লাগে আঘাতেও নহয়, ধৰিলে জোকাৰি দিছোঁ তই ক ক ক, তাৰপিছত একদম চিঞৰি আছে, তই কৈছোঁ কিবা শিকৰ, সেইকাৰণে সেইডাল ধৰি ল ভালকৈ ধৰি লৈ, তাৰপিছত ক ক'ৰ পাইছা ক, তেতিয়া বাধ্য হ'ল নহয় মই খুৰেটি ঘূৰি পাইছোঁ, সেইটো চাইডৰ এই এই য'ত আছিল তাই, এই য'ত শুই আছিল কছাৰী মানুহ আছে, মই খুৰতি বহি পাইছোঁ, কিয় আহিছা, মোৰ খুব ভোক, মোক খাব লাগে, কি খাবি, মুৰ্গী মুৰ্গী মাৰি পেলাই ভাত খুৱাব লাগে, আৰু মদ লাগে, এইটোও মদ বিচাৰিছে, এইটোও মদ বিচাৰিছে,